আজি হল বনোৎসব এই বনোৎসবত মেজি জ্বলাই গোসাই সাতবাৰ তাত প্ৰদক্ষিণ কৰা হয় তাৰপিছত দৌল গৃহত সাতবাৰ প্ৰদক্ষিণ কৰি গোসাই দৌলত উঠোৱা হয় ৰাতি সাংস্কৃতিক কাৰ্যসূচী হিচাপে এখন নাট আছে আৰু অহাকালি ৰাতিপুৱা যিহেতু পূৰ্ণিমা দিন দৌল মন্দিৰত নাম প্ৰসংগ হ'ব প্ৰসাদ বিতৰণ হ'ব আবেলিলৈ সাংস্কৃতিক কাৰ্যসূচী হোলী প্ৰতিযোগিতা আৰু সত্ৰীয়া সংস্কৃতিক কেন্দ্ৰ কৰি এটা সাংস্কৃতিক কাৰ্যসূচী হ'ব পৰহি দিনা কুঁৱৰী হ'ব সেইদিনাখন দৌলৰ পৰা গোসাঁই নমাই নগৰত প্ৰদক্ষিণ কৰি গোসাঁইৰ যিটো ঘনুচাবাৰীক যোৱাৰ যিটো দৃশ্য সেই দৃশ্যটো ৰাইজৰ আগত দেখুৱাই বাঁহ ভাঙি গোসাঁইক পুনৰ নামঘৰত সোমোৱা হ'ব মোটামুটি কাৰ্যসূচী এইখিনিয়ে কিন্তু ক্ৰমাগতভাৱে দৌল উৎসৱত আমাৰ ৰাইজৰ যথেষ্ট সমাগম দেখিছোঁ আমি আশা কৰিছোঁ এই উৎসৱে ৰাইজৰ মাজত আনন্দৰ বতৰা আনিব আৰু সকলো ৰাইজে এই ৰঙত ৰাঙলী হয় প্ৰকৃতিখনো বিনন্দীয়া কৰিব কৃষ্ণ অঁ আমি আচলতে বৰপেটা সত্ৰৰ পৰাই আমাৰ কানুৰাম বুঢ়া ঠাকুৰ আহি ঈশ্বৰ হাতী সত্ৰ প্ৰতিষ্ঠা কৰিছিল গতিকে স্থাপন কালৰ পৰাই অনুষ্ঠিত কৰি হোলী উৎসৱ পালন কৰা হৈছিল যদিও আমাৰ ডেকা সত্ৰাধিকা বৈকুণ্ঠগামী হোৱা আপোনেশ্বৰ আতয়ে 1992 চনৰ পৰা এইটো বহুত উৎসৱ আকাৰে পালন কৰাৰ ব্যৱস্থা কৰিছে আজিলৈকে উৎসৱ আকাৰে পালন কৰি থকা হৈছে ধন্যবাদ।